নমস্কাৰ বন্ধুসকল মোৰ চেনেল নোলো এটা ভিডিঅ' লোকসকলৰ লগত স্বাগতম জনাইছোঁ আজি আমাৰ আলোচনা আছ ডাইৰেক গ্ৰুমেণ্টৰ ৰিজাল্ট সম্পৰ্কে আছাম ডাইৰেক্ৰুমেণ্ট গ্ৰেট থ্ৰী গ্ৰেট ফ'ৰ ৰিজাল্ট সম্পৰ্কে গতিকে চাই আকৌ ভিডিঅ'টো স্কিপ নকৰিব শেষলৈকে চাব তেতিয়া গম পাব মানে অৰিজিনেল কথাটো কি প্ৰথমতে আছাম গ্ৰেট ডাইৰেক ৰিক্ৰুটমেণ্ট সেইটো মাৰি ল'ব আছাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট গ্ৰেট থ্ৰী গ্ৰেট ফ'ৰ ৰিজাল্ট ইজ অফিচিয়েলি পাব্লিছ অন ছেভেন অক্টোবৰ অন ছেভা অনলাইন ডট অ' আৰ জি সেইটো সাত তাৰিখে মানে যোৱাকালি যোৱাকালি ৰিজাল্টটো দিয়া কথা আছিল এইটো নটিফিকেশ্যন কোনে উলিয়াইছিল কি উলিয়াইছিল সেই মই গম নাপাওঁ কিন্তু সাত তাৰিখে ৰিজাল্টটো দিয়াৰ কথা বুলি ওলাইছিল কিন্তু যোৱাকালি যিহেতু সাত তাৰিখ গুচি গ'ল যোৱাকালি ৰিজাল্ট কোনেও পোৱা নাই আমিও পোৱা নাই আমিও দেখা নাই আৰু চোৱা নাই বাৰু কাৰণ যোৱাকালি ৰিজাল্ট দিয়াটো কোনো ধৰণৰ হেৰিয়ে নাছিল এইটো কোনো নটিফিকেশ্যন গম নাপাওঁ এইটো কিছুমান এনেই ৱেবছাইটে কিছুমান এনেই বনাই থাকে সাত তাৰিখে দিব দুই তাৰিখে দিব পাঁচ তাৰিখে দিব কিমান কি বনাই থাকে ঠিক নাই এইবিলাক মানে সিহঁতৰ নিজা নিজা কিছুমান ব্যক্তিগত ৱেবচাইট সেই ৱেবছাইটত আজি ৰিজাল্ট দিব কাৰ ৰিজাল্ট দিব বুলি এনে কিছুমান মানে কেণ্ডিডেটবিলাকক এনেই মাথা বেয়া কৰি আছে মানে এতিয়া সাত তাৰিখে ৰিজাল্ট দিব বুলি কৈছে হয়নে সাত তাৰিখে যেতিয়া ৰিজাল্ট দিয়া নাই কিমান গ'ল ত্ৰিছ তাৰিখ গ'ল দুই তাৰিখ গ'ল কিবা কিবি সেনেকুৱাকৈ বহুত তাৰিখ গুচি গৈছে যে আজি ৰিজাল্ট দিব কালি ৰিজাল্ট দিব বুলি সেনেকুৱাকৈ এনেই মানে উলিয়াই থাকে হেৰি ন'টিছ কিছুমান এনেই উলিয়াই থাকে কিন্তু ৰিজাল্ট এতিয়ালৈকে কোনো দেখা দেখি নাই আৰু ৰিজাল্ট এতিয়া নিদিয়ে কোনো গতিকে ইমান ভাবা চিন্তা কৰিলে আপোনাৰ ৰিজাল্ট যদি দিয়ে ৰিজাল্ট দিলে ৰিজাল্টৰ কেইদিনমান আগতেই ন'টিছ আহি যাব এইটো চাওক এয়া সাত অক্টোবৰৰ ৰিজাল্ট দিয়া কথা আছিল একৈছ আঠাইছ অক্টোবৰত আগষ্টত যিটো এক্সাম আছিল সাত অক্টোবৰত তাৰ ৰিজাল্ট দিয়া কথা আছিল ছাব্বিছ হাজাৰ চাৰিশ একচল্লিছটা বছৰত আছান ডাইভমেণ্ট গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰৰ ৰিজাল্ট দিয়া কথা আছিল বুলি এইখন ৱেব নটি ন'টিফিকেশ্যনত এইখনত দিছে যে সাত অক্টোবৰত অফিচিয়েল ৰিলিজ হ'ব ৰিজাল্টটো কিন্তু ৰিলিজ হোৱা নাই গতিকে আৰু ৰিলিজ নহয়গৈকেইটাত কাৰণ যিটোত একদম ৰিজাল্ট সঁচাকৈ ৰিজাল্ট দিব তাৰ দুদিন আগতে যিহেতু ছেপা অনলাইন ও আৰ জি সেইটো ৰিজাল্টটো দিব ছেবাৰ আণ্ডাৰ ৰিজাল্টটো দিব গতিকে ছেপা অনলাইন ও আৰ জিত তাতে মেইন ন'টিছ তাতে আহি যাব এক দুদিন বা তিনিদিনৰ আগত ৰিজাল্টৰ দুদিন বা তিনিদিন আগত ন'টিফিকেশ্যন আহি যাব যিহেতু যোৱাকালি সাত তাৰিখ গুচি গ'ল গতিকে আজি হৈছে আঠ তাৰিখ আজি শনিবাৰ আৰু কালি হৈছে দেওবাৰ গতিকে শনিবাৰ দেওবাৰ ৱৰ্কিং ডে' নহয় এইকেইটা হৈছে হলিডে গতিকে ৱৰ্কিং ডে যেতিয়া আকৌ ষ্টাৰ্ট হ'ব মন্দিৰৰ পৰা তেতিয়া হয়তো ৰিজাল্টৰ কাৰণে কিবা হেৰি ওলাব কিন্তু এইকেইদিনত সেইটো নলয় কাৰণ ৱৰ্কিং ডে'ৰ পৰাহে কামটো ষ্টাৰ্ট হ'ব এইকেইদিন যদি দিব পাৰিলে হয় তেতিয়াহ'লে দি দিলে হয় ৰিজাল্টটো কাৰণ মানে এতিয়ালৈকে পূজাৰ আগতে যিহেতু ৰিজাল্টটো দিয়া কথা কিন্তু পূজাৰ আগত দিয়া ৰিজাল্ট নিলে কাৰণ কামটো সম্পূৰ্ণ হোৱা নাই ৰিজাল্টৰ গতিকে ৰিজাল্টটো লাহে লাহে ওলাই থাকিব আমাক কিন্তু ক'লে ৰিজাল্টটো শুদ্ধভাৱে নিকাভাৱে ৰিজাল্টটো লাগে গতিকে স্পীডত সোনকালে ৰিজাল্টটো বিচাৰোঁ আমি যাতে ৰিজাল্টটো ফুল নহয় তাৰ বাবে ৰিজাল্টটো দেৰিকৈ দিলোঁ কথা নাই যাতে কিন্তু ৰিজাল্টটো যাতে শুদ্ধ হ'ব লাগে আকৌ এইখন নটিফিকেশ্যনত চাওঁ দ্য ব'ৰ্ড অফ ছেকেণ্ডেৰী ডুডুকেশ্যন ইজ এক্সপেক্টেড টু ডিক্লেয়াৰ দ্যা ৰিজাল্ট ক্ৰিটিকটফ ফ'ৰ বাই দিছ উইক এছ পাৰ মিডিয়াৰ ৰিপৰ্ট লাইকলি টু বি ৰিলিজ অন নাইন অক্টোবৰ এইখনত আকৌ নাইন অক্টোবৰ বুলি দিছে ঠিকছেনে সেইকাৰণে সাত সাত অক্টোবৰ বুলি দিলে সাত অক্টোবৰ পাৰ হ'ল এতিয়া আকৌ ন অক্টোবৰ বুলি দিলে মানে ৰিজাল্টটো আজি দিব কালি দিব বুলি মানুহক মানে ঠগাই থকাৰ নিচিনা হৈছে এইবিলাক মানে অফিচিয়েল ৱেবছাইট নহয় এইবিলাক হৈছে এইবিলাক ৱেবছাইট কিছুমান মানুহৰ নিজৰ ব্যক্তিগত ব্যক্তিগত মানে ৱেবছাইট তেওঁলোকে মানুহক ঠকাবৰ কাৰণে সেইপৰা বনাই থাকে আজি দিব কালি দিব ৰিজাল্ট গতিকে ছেভা অনলাইন অ' আৰ জিত যিহেতু মেইন কে সেইটোত ৰিজাল্ট দিব ছেভাৰ আণ্ডাৰ ৰিজাল্টটো দিব গতিকে ছেবা অনলাইন ডট অ' আৰ আৰ জিটোত গৈ চাব পাৰা তাতে সেইটোত ছেবা অনলাইন ডট অ' আৰ জি ক্লিক কৰিবা তাৰপিছত ছেভাৰ মেইন ৱেবছাইটটোত ক্লিক কৰি সোমাই যাবা তাতে ভিতৰত ভিতৰত গ'লে দেখা পাবা কোনটো ৰিজাল্ট দিব এইটো নতুনকৈ ৰিজাল্টটো আহিছে এইটো তাৰপিছত কি দিব কেতিয়া দিব ন'টিফিকেশ্যন চাব পাৰিব যদি আছাম ডায়েৰে গভমেণ্টৰ ন'টিফিকেশ্যন সম্পৰ্কে যদি ন'টিছ আহে তেতিয়াহ'লে আছাম ডায়েৰে গভৰ্ণমেণ্ট তাতে আছেই তলৰফালে সেইটো অনলাইন প'ৰ্টেল ফৰ ৰিক্ৰুইটমেণ্ট অফ প'ষ্ট অফ ক্লাছ থ্ৰী এণ্ড ক্লাছ ফ'ৰ গভট অফ আছাম এইখিনিত ইয়াতেই নটিফিকেশ্যন নিউ ন'টিফিকেশ্যন আহি যাব তেতিয়া ৰিজাল্টৰ সম্পৰ্কে বা ৰিজাল্ট কেতিয়া আহিব তেতিয়া এইটো আপকামিং হৈ থাকিব আৰু ৰিজাল্টটো সম্পৰ্কে তাতে লিখা থাকিব যেনে নটি ন'টিফিকেশ্যন আহিব তাতে ন'টিফিকেশ্যনখন চালে তেতিয়া গম পাব যে ৰিজাল্ট কেতিয়া দিব এইবিলাক ন'টিছ পুৰণা ন'টিছ এইগিলাক নতুন ন'টিছ নহয় এইগিলাক মই এনেই ডাউনলোড দি চাইছিলোঁ কিন্তু ইয়াতে কোনো নতুন একো নাই গোটেইগিলাক পুৰণা ন'টিছ গতিকে ন'টিছ এক্সাম যদি ৰিজাল্ট দিয়ে তেতিয়া ন'টিফিকেশ্যন আহি যাব সোনকালে এছ এবাৰ এইটো মেইন ৱেবচাইটটো বৰ্ড অফ ছেকেণ্ডেৰী এৰিকেশ্যন এইটো মেইন ৱেবচাইটটো ভিজিট কৰি থাকিব এইটোত ৰিজাল্টটো সম্পৰ্কে গম পাবা ন বা নিউ ন'টিফিকেশ্যনৰ কাৰণে গম পাবা তেতিয়া গম পাই যাবা যে নিউ ন'টিফিকেশ্যনৰ কাৰণে আহিব ন'টিফিকেশ্যনটো ইয়াতে আহিব ৰিজাল্টটো ইয়াতে আহিব এতিয়া যিটো এইখিনি আছে এতিয়া ওলাই আছে তাতে তলত গেট ৰিজাল্ট বা কিবা এটা বেলেগ এটা অপশ্যন আহিব তেতিয়া গম পাবা যে সেইটোত ক্লিক কৰাৰ লগে লগে তেতিয়া ৰ'ল নাম্বাৰ বা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ এনেকুৱাকৈ মাৰি ৰিজাল্টটো উলিয়াই ল'ব পাৰিব কিন্তু এতিয়ালৈকে কোনো অফিচিয়েল নটিফিকেশ্যন অহা নাই অফিচিয়েল নটিফিকেশ্যন আহিলে আপোনালোকক নিশ্চয় জনাম মই গতিকে এই ভিডিঅ'টো এইখিনিয়ে আছিল আপোনালোকক আজি জনাবলগীয়া কথাখিনি গতিকে ভিডিঅ'টো চাই যদি ভাল পালে লাইক কৰিব কমেণ্ট কৰিব বন্ধুকালৈ শ্বেয়াৰ কৰি জন দিব যে ৰিজাল্ট এতিয়া নিদিয়ে কেইদিনমান পিছতহে মানে অক্টোবৰৰ হয়তো ছেকেণ্ড উইক বা থাৰ্ড উইক এনেকুৱাকৈ ৰিজাল্টটো আহিব গতিকে এইখিনি আছিল আপোনালোকক জনাই দিলোঁ আৰু যদি এতিয়ালৈকে চেনেলটো ছাবছক্ৰাইব কৰা নাই চেনেলটো ছাবসক্ৰাইব কৰি বেলেগটো টিভি নটিফিকেশ্যন অল কৰি ল'ব যাতে নতুন ভিডিঅ' ল'লে আপোনালোকৰ নটিফিকেশ্যন পাই যায় ভিডিঅ'বিলাক চাব পাৰে গতিকে চেনেলটো ছাবস্ক্ৰাই কৰি ল'ব ধন্যবাদ